হেই দোস্ত, আজি আমি ফুৰিবলৈ আহিছোঁ ইয়াতে বাঘপুৰীত। পানী চাইছে নে নাই? পানী, ইমান পানী, দলংটো চাওক। দলঙৰ পৰা পৰি গ'লে মৰিম দেখোন যে। লাহে লাহে যাওঁ, ইমান কষ্ট কৰি আগত যাওঁ। খোজকাঢ়ি খোজকাঢ়ি ভৰি বিষাই গেল। মাছ মাৰি আছে, বেয়া মাছ পাইছে বা আছে নাই নেকি? এতিয়া নাও উঠি যাব, নাও যে নাওত উঠি কেনে কৰিম পানী ইমান ভাঁহি গ'লে দেখোন ঘৰ দুৱাৰ আমাৰ তলত। এইটো মই হয় এই যে এনে চান্দা মাছ মাৰি এই জাল দাঁতে চান্দা। মোবাইলটো বিকি বিকি আছে, ফাৰ্ষ্ট ব্লগ না মোৰ ভাল নহয়। এই ইমান ভালকৈ ব্লগ বনাব নোৱাৰোঁ নতুন। এতিয়া দৌৰ দিম, এনেকুৱা দৌৰ দিম না, দৌৰ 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 দৌৰ। এই চাপ মাৰিম, এতিয়া এক চাপ মাৰি দিম, পানীৰে পানী আহি গেল। নাওটো নাও আহিছে না? এই এইটো নাও, নাওত আহিলে নাওটো থৈ দিয়া। এই ৰ বুঢ়া ৰ, এই বুঢ়া ৰ অলপ উঠিব দিয়া। পৰি নগ'লেই হয় আৰু, এই পৰি গ'লে মৰিম ডাইৰেক্ট। ইমান পানী, ইয়াতে ইমান পানী, বানপানী হৈ গৈছে একেবাৰে। নাওটো লৰি থাকি খালি নাও মই ইয়াতে পানী চাব আহিছিলোঁ। আৰু এইটো মোৰ খুৰা হয়, মই আৰু খুৰা পানী চাবলৈ আহিছোঁ। কি কৰি আছে? নাও চলা, জলদি জলদি যাব লাগিব, ইমান পানী।